গ্ৰাফটিং কৰা পুলি ৰুলে সদায় এই গ্ৰাফটিং কৰা অংশটো মাটিৰ পৰা উলিয়াই ল'ব লাগে, মানে সুমুৱাই দিব লাগে। ইমানখিনিলৈকে মাটি দি দিব নালাগে কেতিয়াও, খুব বেছি ইমানলৈকে দিব লাগে এই অংশটো সদায়। হেল্ল' এভৰিৱান, আজি আপোনালোকক এই ভিডিঅ'টো দেখুৱাম আমি গ্ৰাফটিং কৰা পুলিসমূহ টাবত কেনেদৰে ৰুব পাৰোঁ। স্পেচিয়েলি আজি মই ভিডিঅ'টো দেখুৱাম ফল মূলৰ পুলিবিলাক। আমি কেতিয়াবা ফেচবুকৰ ভিডিঅ'ত বা ফটোত আমি দেখিবলৈ পাওঁ, লগতে ইউটিউবতো দেখিবলৈ পাওঁ, খুব চাপৰতে টাবত ৰোৱা ফল মূলসমূহ লমে লাগে। এই পুলিসমূহ আমি কিদৰে ৰুব পাৰোঁ, কেনেদৰে ৰুব লাগে, ৰুওঁতে সাধাৰণতে মাটিবিলাকত কি মিক্স কৰিব লাগে, কি মেডিচিন মিক্স কৰিব লাগে, আমি সকলোৱে ভিডিঅ'টোৰ যোগেদি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে চাই থাকিব ভিডিঅ'টো। আপোনালোকৰ ওচৰত যদি টাব নাথাকে তেন্তে এনেদৰে গ্ৰ' বেগতো ৰুব পাৰে। আপোনালোকে অনলাইনত অৰ্ডাৰ দিলে পাই যাব। অৰ্গেনিক বজাৰৰ পৰা মই আনিছিলোঁ, আৰু এইটো মোৰ ভিডিঅ'টো পাৰ্ট 1হে হ'ব, কাৰণ পুলি এটাৰ কথা যদি মই সম্পূৰ্ণ তথ্য দিবলৈ যাওঁ বহুত দীঘল হয় ভিডিঅ'টো, সেইকাৰণে পাৰ্ট 1টোকে বনাই যাম। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু মাটি আমি এনেদৰে অলপমান আনি থৈছোঁ অলৰেডি আগৰ পৰাই। আমাৰ ইয়াৰ মাটিবিলাক আচলতে খুব সাৰুৱা হয় আৰু বালিয়া মাটি হয়, সেইদৰে আমি ইয়াত বালি মিক্স কৰা নাই। আপোনালোকৰ যদি আলতীয়া মাটি হয় তেন্তে আপোনালোকে অলপ বালি মিক্স কৰি দিব। আৰু লগতে আমি ইয়াত মিক্স কৰিম কেঁচু সাৰ, আপোনালোকে দেখিবলৈ পাইছে কেমেৰা সন্মুখত। আৰু আপোনালোকে যদি কেঁচু সাৰ নাথাকে তেন্তে আপোনালোকে শুকান গোবৰো মিক্স কৰিব পাৰে। ইয়াত দেখিবলৈ পাইছে আমি এনেদৰে অলপ ঢালি লৈছোঁ। আৰু কেঁচু সাৰৰ দামো নহয়, যদি গোবৰ থাকে তেন্তে গোবৰে ইউজ কৰি দিব, খালি কেঁচা গোবৰ ইউজ নকৰিব কেতিয়াও। আৰু আকৌ এবাৰ কৈ দিছোঁ, যদি আপোনালোকৰ বালিয়া মাটি হয় তেন্তে বালি ইউজ কৰিব নালাগে। যদি বালিয়া মাটি নহয় তেন্তে অলপমান বালিও লগতে ইউজ কৰি দিব। আৰু দেখাই আছোঁ নেক্সট আমি কি দিছিলোঁ এই মাটিখিনিত। আৰু নেক্সট দিছিলোঁ আমি এটা নিম পাউডাৰ হয়, এইটো আপোনালোকে ইফকো অৰ্ডাৰ কৰিলে পাই যাব। দেখিবলৈ পাইছে লিখা আছে তাত ইফকো বুলি। তাৰে আপোনালোকে 2-4 মুঠি আপোনালোকে এনেদৰে মাটিখিনিত মিক্স কৰি দিব। অকণমান আপোনালোকে কেমেৰা সন্মুখত দেখিবলৈ পাইছে, এনেদৰে মিক্স কৰি দিলে হৈ যাব। 3-4 মুঠিমান আপোনালোকে লৈ এনেদৰে মিক্স কৰি দিব, মেডিচিনৰ কাম কৰে। আচলতে এটা পুলি টাবত ৰুবলৈ একেবাৰে সহজ, কিন্তু টাবত ৰোৱাৰ পিছতহে আমি কিছুমান পূৰা লাগতিয়াল কিছুমান মেডিচিন আমি ইউজ কৰি থাকিব লাগে। সেইবিলাক আমি পিছলৈ এটা এটাকৈ আপোনালোকক দেখুৱাই গৈ থাকিম। ছাবস্ক্ৰাইব কৰি ৰাখিব ভিডিঅ'টোত, পূৰা চিৰিজ হিচাপতে যাব এই ভিডিঅ'খিনি আপোনালোকৰ। এইখিনি সম্পূৰ্ণ মাটিৰ ওপৰত দিয়াৰ পিছত মাটিখিনি ধুনীয়াকৈ মিক্স কৰি ল'লে হৈ গ'ল। আমি কোৰ আৰু এনেকৈ এখন কি কয় বেলচা দি পেলাই আমি ধুনীয়াকৈ মাটিখিনি মিক্স কৰি লৈছিলোঁ। আপোনালোকক এই ভিডিঅ'টো আপোনালোকে দেখিবলৈ পাব বাৰু, ৰ'ব দেখাই আছোঁ। এনেদৰে আমি ধুনীয়াকৈ মিক্স কৰি লৈছিলোঁ। আপোনালোকেও ঠিক তেনেদৰে মিক্স কৰি ল'ব। মাটিখিনি অলপ শুকুৱাই থ'লে ভাল, ফচফচীয়া হৈ থাকিব লাগে মাটিটো। মই আচলতে ৰাতিপুৱাই মাটিখিনি আনি থৈছিলোঁ, অকণমান হেৰি হৈ আছিলে বাৰু নথকা নহয়, পিছত ধুনীয়াকৈ শুকালেগে মাটিবিলাক। এনেদৰে ধুনীয়াকৈ মিক্স কৰি ল'ব। তাৰপিছত টাবলৈ যাওঁ বলক, টাবটোত আপোনালোকে কেনেদৰে কি কৰিব লাগে আপোনালোকক দেখুৱাই আছোঁ। এইটো হৈছে টাবটো, আৰু আমি টাবটোৰ তলৰখিনি ফুটা কৰি লৈছোঁ। যদি সাধাৰণতে প্ৰায়বিলাক টাবত ফুটা কৰা থাকেও, যদি ফুটা কৰা নাথাকে আপোনালোকে নিজে ফুটা কৰি ল'ব। আৰু টাবৰ তলত এনেদৰে অলপমান শিলগুটি দি দিব। আপোনালোকে দেখিবলৈ পাইছে আমি অলপমান শিলগুটি দি দিছোঁ। এনেদৰে শিলগুটি দিয়াৰ পাছতে তাৰ ওপৰতহে আমি মাটিখিনি দিব লাগে। ডাইৰেক্ট আমি টাবটোত মাটি দি দিব নালাগে, প্ৰথমতে তলত শিলগুটি দি ল'বই লাগিব আপোনালোকে। শিলগুটি দিয়াৰ পিছত আমি ইয়াত দেখিবলৈ পাইছে এনেদৰে মাটি দি দিছোঁ। আৰু আপোনালোকে কিন্তু এটা কথা এতিয়া বুজাই কৈ দিছোঁ, আপোনালোকে পুলিটো চাই পেলাই টাবটো ল'ব। বোলে আপোনালোকে এটা আম পুলি লৈছে আৰু এটা সৰু টাব ল'লে নহ'ব। মইতো আম পুলি ৰুম, আৰু এটা ডাঙৰ টাব হয়তো আপোনালোকে দেখিবলৈ পাইছে। এনেদৰে আচলতে আমি এইবিলাক চখৰ কাৰণে কৰিছোঁ, ডাইৰেক্টলি কৈ দিছোঁ আপোনালোকক। আৰু আমি অকল যে টাবত ৰুইছোঁ সেইটোৱে নহয়, আমি ইভাগে মাটিটো প্ৰায় 12 বিধমান প্ৰজাতিৰ আম পুলি ৰুইছোঁ এইবাৰ। আপোনালোকক পিছৰ ভিডিঅ'বিলাকত দেখাই থাকিম। আৰু এইটো দেখিবলৈ পাইছে পূৰা মাটি ফুল হৈ গ'ল এই টাবটোত। এনেদৰে মাটি দি সম্পূৰ্ণ হৈ যোৱাৰ পিছত আমি কিন্তু ডাইৰেক্ট পুলিটো ৰুই দিলে নহ'ব। এনেদৰে মাটি দিয়াৰ পিছত আমি প্ৰায় 2-3 দিনমান ৱেইট কৰিব লাগিব, যাতে মাটিখিনি ধুনীয়াকৈ গাপ খাই যায়। ইয়াৰ লগতে আমি আৰু কেইটামানো এনেকৈ থৈছোঁ। এই দুটা দেখিবলৈ পাইছে, এটা গ্ৰ' বেগ হয়, এটা টাব হয়। আপোনালোকে গ্ৰ' বেগতো ধুনীয়াকৈ ৰুব পাৰে। মাটিখিনি আঠ খাবৰ কাৰণে আমি 2 দিনমান থ'ম, এই গোটেই 3টাই থ'ম। তাৰপিছতহে আমি ইয়াত পুলি ৰোপণ কৰিম। আৰু পুলি ৰোৱাৰ পিছতো বিভিন্ন ধৰণৰ বেমাৰ আহে। এই বেমাৰ প্ৰতিকাৰ উপায়বিলাকো আমি কৈ যাম আপোনালোকক। চাই থাকিব আমাৰ চেনেলটোৰ। ফাইনেলি 3 দিনমানৰ পিছত আপোনালোকে দেখিবলৈ পাইছে পূৰা বহি গ'ল মাটিখিনি। সেইবাবে মই এনেদৰে থৈ দিছিলোঁ। ইয়াৰ নেক্সট পুলিটো ৰুব লাগিব। আপোনালোকৰ আফটাৰ বিফৰ ফটো লগাই দিছোঁ, চাই ল'ব পাৰে। সেইকাৰণে 2 দিনমান এনেদৰে থৈ দিয়া হয় পুলিবিলাক। পুলি নহয়, এনেকৈ মাটিৰ টাববিলাক। গ্ৰাফটিং কৰা পুলি ৰুলে সদায় এই গ্ৰাফটিং কৰা অংশটো মাটিৰ পৰা উলিয়াই ল'ব লাগে, মানে সুমুৱাই দিব লাগে। ইমানখিনিলৈকে মাটি দি দিব নালাগে কেতিয়াও, খুব বেছি ইমানলৈকে দিব লাগে। এই অংশটো সদায় উলিয়াই থ'ব লাগে গ্ৰাফটিং কৰা পুলি যেতিয়া ৰোৱা হয়। মাটিবিলাক এনেদৰে অলপমান খুৰখুৰীয়া কৰি ল'ব, খন্তি বা যিয়ে থাকে আপোনালোকৰ ঘৰত। তাৰপিছত আৰু আপোনালোকৰ ৰুবৰ কাৰণে পূৰা সাজু হৈয়ে গ'ল পুলিটো। এনেদৰে টাবটোৰ সোঁমাজত ধুনীয়াকৈ বহাই দিব, কিন্তু তলত থকা যোনখন পলিথিন এৰুৱাবলৈ নাপাহৰিব, পুলিটোত যোনখন লাগি আহে। সদায় এই পাৰ্টটো উলিয়াই থ'ব লাগে মাটিৰ পৰা। ফ'কাছ হোৱা নাই, এই পাৰ্টটো উলিয়াই থ'ব লাগে সদায়।
ফাইনেলি পুলিটো ৰোৱা কমপ্লিট হৈ গ'ল। এতিয়া মই নেক্সট ভিডিঅ'বিলাকত আপোনালোকক দেখুৱাম যে এই পুলিটো কেনেদৰে আমি বিভিন্ন ধৰণৰ বেমাৰৰ পৰা বচাই ৰাখিব পাৰোঁ, কাৰণ ইয়াত নতুন পাত অহাৰ লগে লগে বিভিন্ন ধৰণৰ পোকে আক্ৰমণ কৰিব, কেনেদৰে আমি পোকৰ পৰা বচাই ৰাখিব পাৰিম সম্পূৰ্ণ তথ্য দিম নেক্সট ভিডিঅ'বিলাকত। আৰু লগতে পুলিটো আমি কেনেদৰে কলম দি কাটি আমি চাপৰ কৰি ৰাখিব পাৰোঁ সেইটো দেখাম। আৰু এতিয়া চাওঁ বলক এটা আপেল বগৰী পুলি। এতিয়া আমি এই গ্ৰ' বেগটোত ৰুম এটা আপেল বগৰী পুলি। এই গ্ৰ' বেগটো আমি মাটি ভৰাই কেইদিনমান থৈ দিছিলোঁ, ফাইনেলি ইয়াত ৰুবলৈ হৈ গ'ল, সেইকাৰণে অকণমান খান্দি লোৱা হৈছে মানে গ্ৰ' বেগটোত, কাৰণ মাটিখিনি থৈ দিয়া হৈছিলে। আৰু ওচৰৰ যোনটো টাব আছে সেইটোতো আম পুলি ৰুব লাগিব, আম পুলিটো আহি পোৱাহি নাই, আহি পালে ৰুম। ওলাই গ'ল পানী নধলাকৈ থৈছিলোঁ যে ধুনীয়াকৈ ওলাই বহাই দিয়ক টেঙা বিকিয়ে নাই। এই আপেল বগৰী পুলিটোত প্ৰায় এবছৰৰ পিছতে ফল ধৰা আৰম্ভ হ'ব। এই পুলিটোৰ বিষয়ে ভৱিষ্যতলৈ আমি ভিডিঅ' বনাই থাকিম, কাৰণ কি হয় আমতকৈ যোনবিলাক বগৰী পুলিত সাধাৰণতে বেমাৰ বেছিকৈ ধৰে, ইয়াৰ ওপৰতো ভিডিঅ' বনাই থাকিম। আপোনালোকে ছাবস্ক্ৰাইবটো কৰি ৰাখিব মোৰ চেনেল। এই গ্ৰাফটিং কৰা পুলিটো আকৌ কাটিং কৰা হ'ল, অলপ ওখ হোৱাৰ পিছত প্ৰায় 1.5 ফুটমান ওখ হ'বলৈ দিছোঁ, বেছি ওখ হ'বলৈ দিয়া নাই। নতুনকৈ আকৌ 3-4টামান ডাল ওলাই গ'ল। ইয়াত প্ৰায় মই 3টামান ডালহে ৰাখিম, সেইকেইটাও কেনেকৈ কাটিং কৰিব লাগে কাটিং কৰিব দেখুৱাই আছোঁ আপোনালোকক।